স্বাগতম জানাইছো। এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ। মাজুলীত অনিৰ্দিষ্ট কাললৈ বন্ধ কৰি দিয়া হৈছে ফেৰী সেৱা। কৰোনা ভাইৰাছ সংক্ৰমণ ৰোধৰ বাবে এই ব্যৱস্থা গ্ৰহণ কৰিছে জিলা প্ৰশাসনে। বহিৰ্বিশ্বৰে বিচ্ছিন্ন হ'ল নদীদ্বীপ মাজুলী। আৰু মাজুলীত অনিৰ্দিষ্ট কালৰ বাবে বন্ধ কৰি দিয়া হৈছে ফেৰী সেৱা। কৰোনা ভাইৰাছৰ বাবে বন্ধ কৰি দিছে মাজুলীৰ ফেৰী সেৱাসমূহ। এই মুহূৰ্তত টাইমটো দৰ্শকসকলক জনাইছোঁ, মাজুলীত ফেৰী সেৱা বন্ধ কৰি দিয়া হৈছে। উত্তৰ পাৰ আৰু দক্ষিণ পাৰৰ সকলো ফেৰী সেৱা বন্ধ। যিহেতু মাজুলীত বাহিৰা লোকৰ প্ৰৱেশ নিষিদ্ধ কৰি দিয়া হৈছে আৰু আজিৰে পৰা বন্ধ থাকিব মাজুলীৰ ফেৰী সেৱা। আজিৰে পৰা প্ৰশাসনে বন্ধ কৰি দিছে ফেৰী সেৱাসমূহ। পুনৰবাৰ জনাইছোঁ টাইমিত দৰ্শকসকলক, মাজুলীৰ জিলা উপায়ুক্তই অনিৰ্দিষ্ট কালৰ বাবে বন্ধ কৰি দিছে ফেৰী সেৱা। আৰু কৰোনা ভাইৰাছ সংক্ৰমণ নহ'বৰ বাবে, সংক্ৰমণ ৰোধৰ বাবে এই পদক্ষেপ জিলা প্ৰশাসনৰ। পুৱাৰ ভাগৰ পৰা এতিয়া জনশূন্য হৈ পৰিছে মাজুলীৰ ফেৰীঘাটসমূহ। আমিতো দৰ্শকসকলক জনাইছোঁ, এই মুহূৰ্তত যিহেতু মাজুলীত বাহিৰা লোকৰ প্ৰৱেশ নিষিদ্ধ কৰি দিছে, দেশী বিদেশী সকলো পৰ্যটকৰ প্ৰৱেশ নিষিদ্ধ কৰি দিছে আৰু মাজুলীত ফেৰী সেৱাসমূহ অনিৰ্দিষ্ট কালৰ বাবে বন্ধ কৰি দিয়া হৈছে কৰোনা ভাইৰাছ প্ৰতিৰোধৰ বাবে এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত জিলা প্ৰশাসনৰ। আৰু এই সন্দৰ্ভত আমাৰ সবিশেষ জনাব মাজুলীৰ সংবাদদাতা কল্পজিতে। হয়, মই বৰ্তমান উপস্থিত আছোঁ মাজুলীৰ অফলামুখ পাৰ্কঘাটত। সদাব্যস্ত অফলামুখ পাৰ্কঘাটত আজি দেখা গৈছে জনশূন্য। বিশ্ব মহামাৰী কৰোনা ভাইৰাছৰ সন্ত্ৰাসৰ ফলতেই এতিয়া মাজুলীৰ সত্ৰনগৰী মাজুলীৰ অফলামুখ আৰু মাজুলী উত্তৰ পাৰ আৰু দক্ষিণ পাৰৰ যিসমূহ পাৰাপাৰী ঘাটসমূহত কিন্তু আজিৰ পৰা তেওঁলোকে মাজুলী উপায়ুক্ত বিক্ৰম কৰি তত্বাৱধানত এইসমূহ বন্ধ কৰি দিয়া পৰিলক্ষিত হৈছে। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ অফলামুখ পাৰঘাটত। মই সামগ্ৰিকভাৱে তাৰ মেত্ৰ দৰ্শকসকলক এই দৃশ্যাংক দেখুৱাব বিচাৰিছোঁ। আজি অফলামুখ পাৰঘাটত দেখা গৈছে জনশূন্য দেখা গৈছে, কিয়নো অফলামুখ পাৰঘাটেদি নিতৌ হাজাৰ হাজাৰ লোক মাজুলীৰ পৰা নিমাতি ঘাটলৈ নিতৌ পাৰাপাৰ হয়। আৰু দেখা গৈছে আজি মাজুলীৰ জিলা প্ৰশাসনক তেওঁলোকে জিলা প্ৰশাসনৰ তত্বাৱধানত তেওঁলোকে আজি এনেদৰে ফেৰীসমূহ বন্ধ কৰি দিয়া পৰিলক্ষিত হৈছে। যিসমূহ জৰুৰী যিসকল জৰুৰী লোকৰ বাবে থাকিব বিশেষ সুবিধা আৰু যিসকল ফেৰীসমূহ আজি দেখা গৈছে যে আজি এনেদৰে তেওঁলোকে বন্ধ কৰি দিয়া পৰিলক্ষিত হৈছে। মই সামগ্ৰিকভাৱে সেই দৃশ্যাংক দেখুৱাব বিচাৰিছোঁ, কিয়নো বিশ্ব মহামাৰী কৰোনা ভাইৰাছৰ বাবে এতিয়া সকলো এতিয়া স্তব্ধ হৈ পৰা পৰিলক্ষিত হৈছে। সত্ৰনগৰী মাজুলীলৈ নিতৌ হাজাৰ হাজাৰ লোক দেশী বিদেশী পৰ্যটকে ভৰি পৰে। তেনেক্ষেত্ৰত মাজুলীৰ পৰা বহিৰাজ্যৰ লগত মাজুলী আজি উত্তৰ পাৰা অৰ্থাৎ লখিমপুৰলৈ যিসমূহ মাজুলীৰ পৰা ফেৰী যায় সেই ফেৰীসমূহ আজিৰ পৰা বন্ধ কৰি দিয়া হৈছে। আৰু নিতৌ সদাব্যস্ত অফলামুখ কমলাবাৰী যিসমূহ ফেৰী সেই ফেৰীঘাটসমূহতো কিন্তু আজি দেখা গৈছে ফেৰীসমূহ বন্ধ কৰি দিয়া পৰিলক্ষিত হৈছে। মই সামগ্ৰিকভাৱে সেই দৃশ্যাংক দেখুৱাব বিচাৰিছোঁ, কিয়নো কৰোনা ভাইৰাছৰ সন্ত্ৰাসৰ ফলতে এতিয়া মাজুলীৰ ফেৰীঘাটসমূহত দেখা গৈছে যে ফেৰীসমূহ বন্ধ কৰি দিয়া পৰিলক্ষিত হৈছে। এনেদৰে এতিয়া মই দেখুৱাব বিচাৰিছোঁ এইসমূহ ফেৰীসমূহ তেওঁলোকে এতিয়া বন্ধ কৰি দিয়া পৰিলক্ষিত হৈছে, কিয়নো জিলা উপায়ুক্তই বিভিন্ন ধৰণৰ নিষেধাজ্ঞা জাৰি কৰিছিল যে কৰোনা ভাইৰাছ ৰোধৰ বাবে এনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। আৰু উত্তৰ পাৰৰ অৰ্থাৎ লখিমপুৰলৈ যিসকল মাজুলীৰ পৰা নিতৌ যিসকল ফেৰী যায় সেই ফেৰীসমূহ আজিৰ পৰা বন্ধ কৰি দিয়া হৈছে। মাজুলীৰ পৰা যিসমূহ যোৰহাটলৈ নিতৌ হাজাৰ হাজাৰ লোক মাজুলীৰ পৰা কেইবাখনো নাৱেৰে পাৰাপাৰ হয় আৰু সেই লোকসকলৰ বাবে আজিৰ পৰা কিন্তু এই নাওসমূহ বন্ধ কৰি দিয়া পৰিলক্ষিত হৈছে। মই সামগ্ৰিকভাৱে সেই দৃশ্যাংক দেখুৱাব বিচাৰিছোঁ, আৰু কিয়নো যিসমূহ জৰুৰী গাড়ীৰ ফেৰী সেৱাৰ বাহিৰে ফেৰীসমূহ আজিৰ পৰা স্তব্ধ হৈছে অনিৰ্দিষ্ট কাললৈ। আজিৰ পৰা মাজুলীৰ পৰা বহিৰাজ্যৰ লগত কোনো ধৰণৰ যোগাযোগ নাথাকিব। মোৰ লগত স্থানীয় ব্যক্তি আছে, মই কথা পাতিব বিচাৰিম তেওঁলোকৰ লগত। দেখা গৈছে যে কৰোনা ভাইৰাছৰ সন্ত্ৰাসৰ ফলতেই মাজুলীৰ অফলামুখ পাৰঘাটত আজি জনশূন্য হোৱা পৰিলক্ষিত হৈছে। হাজাৰ হাজাৰ লোক মাজুলীৰ পৰা নিমাতি ঘাটলৈ অহা যোৱা কৰে, কি ক'ব? হয়, আজি কৰোনা ভাইৰাছৰ বিনিময়ত আজি অফলামুখ ঘাট ফেৰীঘাট আজি বন্ধ দিছে। কিমান দিন বন্ধ হ'ব এতিয়ালৈ ঘোষণা কৰা নাই। আমি এটা শুনামতে অনিৰ্দিষ্টকালত বন্ধ হ'ব বুলি দিছে। ইমান হেজাৰ হেজাৰ মানুহ বা শ শ মানুহ পাৰ হৈ থকা ঘাটটোত আজি নিমামা পৰিৱেশ। এতিয়া আমি শুনামতে ডি চি ছাৰে এতিয়া বন্ধ ঘোষণা কৰা হৈছে বুলি আমি এতিয়া আমাৰ ইয়াত ঘাটৰ মানুহ বা আমি গম পাইছোঁ। আৰু এতিয়ালৈকে এতিয়া নিৰ্দিষ্ট নাই, এতিয়া ঘাটৰ এতিয়া বহুত পেছেঞ্জাৰ আহি ঘূৰি গৈছে, এতিয়া হাহাকাৰ পৰিৱেশ হৈছে।
এই বিষয়ে এটা বহুত মানুহে এটা উপজ কৰিছে যে যেনে তেনে আমাক কিবা সুবিধা এটা কৰি আমাক এখন নাও হ'লে দিবলৈ মানে অনুৰোধ কৰিছিলে কিন্তু এতিয়া প্ৰশাসন বিভাগে আৰু ডিপাৰ্টমেণ্ট বিভাগে এটা নাও এটা স্থগিত ৰাখিছে এটা কোনো এটা ডিচিশ্যন দিব নাই কেতিয়ালৈ দিব কোন তাৰিখে মানে ঘোষণা কৰিব এতিয়াও দিব পৰা নাই এতিয়া নিশ্চয়কৈ কিন্তু সদা ব্যস্ত অফলামুখ পায়ঘাটত কিন্তু আজি দেখা গৈছে জলশূন্য আৰু যি করোনা ভাইরাসের হত্যাকর ফলতে যে বিশ্ব মহামারী করোনা ভাইরাসে এটা কিন্তু ব্যাপক প্রভাব পেলা পরিলক্ষিত হয়েছে আর মাজুলিত যাতে করোনা ভাইরাস হ্রাস পাবর মাজুলি জেলা প্রশাসনে এনে ধরনের কঠোর নির্দেশ জারি করা পরিলক্ষিত হয়েছে উত্তরপাড়া আর দক্ষিণপাড়ার যখন ফেরি সেবা আজ বন্ধ করে দিয়া হয়েছে আর আজ বহু লোক উভতি গেছে পুয়ার ভাগতে উভতি গেছে আর মাজুলিত বহু বহিরা জগতের বহু লোকে মাজুলিত আহি কর্ম সংস্থাপনের মাজুলির বহু লোক বহু কর্মসংস্থাপনের আসেহি আর সেই সকল নিজ ঘরলে যাবলেও এনেদরে পুয়ার ভাগতে কিন্তু অহা পরিলক্ষিত হয়েছিল আর এটা এক জনশূন্য পরিবেশের সৃষ্টি হয়েছে মানে সামগ্রিকভাবে সেই দৃশ্যাঙ্ক দেখাব বিচার অফলামুখ পারঘাটের মানে সেই দৃশ্যাঙ্ক টাইমেটর দর্শকসল দেখাব বিচার জনশূন্য হওয়া পরিলক্ষিত হয়েছে যেসব ফেরি সমূহ আজি এনেদরে মাজুলি অফলামুখ পারঘাটত দেখা গেছে সদা ব্যস্ত যেসব ফেরিঘাট আর সেই ফেরিঘাট সমূহ কিন্তু আজি এক জনশূন্য হওয়া পরিলক্ষিত হয়েছে মাজুলি কমলাবাড়ি অফলামুখ সকল ফেরি আজি এনেদরে অফলামুখ পারঘাটত দেখা গেছে মানে দেখাইছো মূল সতীর্থ শ্যামলর সহযোগত জীবাণুর পর আমার ক্যামেরায় জীবাণুর সক্ষমে আমি সামগ্রিকভাবে সেই দৃশ্যাঙ্ক দেখাব বিচার কিছু লোক আহিছে অফলামুখ পারঘাটলে আর সেই লোকসল লোক অহা পরিলক্ষিত হয়েছে আর সেই লোকসলে কিন্তু এটা কেনি যাব কি করব সকলে মনত কিন্তু তেনকা ধরনের মনোভাব আসি পড়ছে আমি সামগ্রিকভাবে সেই দৃশ্যাঙ্ক দেখাব অফলামুখ পারঘাটের কেনো করোনা ভাইরাসের বিশ্বর কন্টাক্ট সৃষ্টি চলাইছে করোনা ভাইরাসের ফলতে সত্যপীঠ মাজুলিলৈ যে সকল পর্যটকে হোক মাজুলির পৰা নিতৌ হাজার হাজার লোক পারাপার হয় আর সেই উদ্দেশ্যে যখন লোক মাজুলিরপা পারাপার হয় আর আজিরপা বহিরাজ্যর মাজুলির যোগসূত্র না থাকবে আর সামগ্রিকভাবে মানে মাজুলিরপর সেই দৃশ্যাঙ্ক দেখাব বিচার বহু লোক কিন্তু আহিছিল আজি পুয়ার ভাগতে কিন্তু উভতি যাওয়া পরিলক্ষিত হয়েছে মানে সামগ্রিকভাবে সেই দৃশ্যাঙ্ক দেখাব বিচার অফলামুখ পারঘাটের সেই দৃশ্যাঙ্ক ধন্যবাদ জানাইছো আর এয়া আছিল মাজুলির আমাক সবিশেষ পরিবেশ দেখালে সামগ্রিক পরিবেশ দেখালে কল্পজিৎ শইকীয়া আর করোনা ভাইরাসের বন্ধ করে দিয়া হয়েছে মাজুলির ফেরি সেবা সমূহ আজিরপা সকল ফেরি সেবা প্রশাসনে অনির্দিষ্টকাল বন্ধ করে দিয়েছে।